কৃষকসকলৰ বাবে এই মুহূৰ্তত লৈ আহিছোঁ এটা গুৰুত্বপূৰ্ণ খবৰ। অসমৰ কৃষকৰ বাবে আবণ্টিত ৰাসায়নিক সাৰ বহিৰাজ্যলৈ কোনে সৰবৰাহ কৰে তাক লৈ এটা বৃহৎ প্ৰশ্নবোধকৰ সৃষ্টি হোৱা পৰিলক্ষিত হৈছে। বৰ্তমান সময়ত বৰপেটাৰ পৰা মিজোৰামলৈ সৰবৰাহ কৰি থকা অৱস্থাতেই প্ৰায় 550 বস্তা ইউৰিয়া সাৰ জব্দ কৰিছে হাইলাকান্দি আৰক্ষীয়ে। এই ডাঙৰ খবৰটো টাইম এইটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাই লৈছোঁ। অসমৰ কৃষকৰ বাবে আবণ্টিত ৰাসায়নিক সাৰ কোনে সৰবৰাহ কৰে বহিৰাজ্যলৈ? হাইলাকান্দিৰ 5 গ্ৰামত জব্দ হৈছে প্ৰায় 550 বস্তা ইউৰিয়া সাৰ। মিজোৰামলৈ সৰবৰাহ কৰি থকাৰ অৱস্থাত উদ্ধাৰ হৈছে সাৰখিনি। ৭৩ নং ৰাষ্ট্ৰীয় ঘাইপথত 5 গ্ৰাম আৰক্ষীয়ে চলাইছিল তালাচী আৰু আৰক্ষীৰ নিয়মীয়া তালাচীত জব্দ হৈছে বুজন পৰিমাণৰ ৰাসায়নিক সাৰ। RJ05GB7203 নম্বৰৰ এখন ট্ৰাকো ইতিমধ্যেই 5 গ্ৰাম আৰক্ষীয়ে জব্দ কৰিছে। সমান্তৰালকৈ গ্ৰেপ্তাৰ কৰিছে ট্ৰাক চালকগৰাকীক। বৰপেটাৰ পৰা মিজোৰামলৈ সৰবৰাহ কৰি থকা অৱস্থাতেই জব্দ হৈছে ট্ৰাকখন আৰু জব্দকৃত ইউৰিয়া সাৰখিনি অসমৰ কৃষকৰ বাবে আবণ্টিত ৰাসায়নিক সাৰ বুলি জানিব পৰা গৈছে। ট্ৰাক চালকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। সোধা পোছা অব্যাহত আছে। কেতবোৰ দৃশ্যাংশ আহি পৰিছে। টাইমেটৰ দৰ্শকসকলক এই মুহূৰ্তত সেই দৃশ্যাংশসমূহ দেখুৱাইছোঁ। টাইমেটৰ সোঁফালৰ স্ক্ৰীণত দেখুৱাই থকা দৃশ্যাংশসমূহলৈ মন কৰক। এয়া হৈছে অসমৰ কৃষক ৰাইজৰ বাবে আবণ্টিত ইউৰিয়া সাৰ আৰু অসমৰ ৰাইজৰ বাবে আবণ্টিত ইউৰিয়া সাৰসমূহ এতিয়া ৰাইজৰ চকুত ধূলি দি চৰকাৰ প্ৰশাসনৰ চকুত ধূলি দি একাংশ দুষ্ট চক্ৰই বহিৰাজ্যলৈ সৰবৰাহ কৰি আহিছে আৰু এইবাৰ 5 গ্ৰাম আৰক্ষীৰ জালত পৰিছে বুজন পৰিমাণৰ ৰাসায়নিক সাৰ। কেতবোৰ দৃশ্যাংশ টাইমিটৰ দৰ্শকসকলক এই মুহূৰ্তত দেখুৱাইছোঁ। ট্ৰাকসহ 550 বস্তা ইউৰিয়া সাৰ ইতিমধ্যে জব্দ কৰা হৈছে আৰু তাৰ সমান্তৰালকৈ ট্ৰাক চালকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। আমি আজি আবেলি ধৰি লওক 3:30 মানত গোপনি সূত্ৰে খবৰ পালোঁ যে খালাং ছাইডৰ পৰা এটা অবৈধ সাৰৰ গাড়ী আমাৰ 5 গ্ৰামৰ ফালে আহি আছে। সেইমতে আমি গোপনি সূত্ৰে খবৰ পাই নাকা চেকিং ডিউটি আৰম্ভ কৰিলোঁ। মই মোৰ ষ্টাফ লৈ গাড়ীখন ৰখালোঁ। সুধিলোঁ ড্ৰাইভাৰক বোলে কি বস্তু আছে, বোলে সাৰ, বোলে কাগজ পত্ৰ আছে না নাই, বোলে নাই কাগজ পত্ৰ নাই। ক'ৰ পৰা লোড হৈছে, বোলে বৰপেটাৰ পৰা। ক'লৈকে যাব, বোলে লাইলাপুৰ হৈ বাইডেণ্ডি যাব, তাৰমানে মিজোৰাম যাব। এই সন্দেহস্থলে তাক ধৰি সোধপোছ কৰোঁতে সি কৈ দিলে তে গতিকে আমাৰ দেখা গ'ল যে সাৰৰ কোনো লিগেল নথি পত্ৰ নাই। সেইকাৰণে আমি আইনত বিহিত ব্যৱস্থা লোৱাৰ কাৰণে আমি গাড়ীখন জব্দ কৰি ড্ৰাইভাৰক ধৃত কৰি তাক থানাত লৈ আহিলোঁ। আনুমানিক এইটোৰ বজাৰ মূল্য হ'ব আনুমানিক 10 লাখ টকাৰ মতো। ইউৰিয়া সাৰ এইটো টোটেল 540 এতিয়া কাউণ্ট হয় যিহেতু, গতিকে 500ৰ ওপৰত হ'ব বেগ। 30 টন হ'ব ওজন এইটোৰ। আমাৰ চাবৰ কৰাৰ নিৰ্দেশ, আমাৰ ডিষ্ট্ৰিক্টত ইলিগেল বস্তু সোমাব নোৱাৰে। আমি লগে লগে আমাৰ চাবৰ হুকুমটো আমি চলাই চালু ৰাখি যাওঁ তে গতিকে আমি লগে লগে এইটো সোমাৰ লগে লগে আমি এইটো দৃঢ় কৰিছোঁ, এইটো ডিটেইন কৰিছোঁ আৰু। कौन सा पार्टी का माल है ये? पार्टी का पता नहीं। तो आप कैसे लोड ले? चालान किया था उसका, चालान मुर्गी दाना का लेके आया चार। तो मेघालय में मालिटर में जो चेक पॉइंट है वहाँ पे चेक नहीं किया? कहाँ पे भी चेक नहीं किया, चेक नहीं किया, चेकिंग पॉइंट एक भी चेक नहीं किया, कोई भी चेक नहीं किया रास्ता आने के टाइम। कोई भी पुलिस MBI कोई के? आपका चालान है? चालान था। कहाँ है? MBI गेट में। MBI गेट में क्या बोला आपने? मुर्गी दाना बोला। मुर्गी दाना बोला।
तो दाली में यूरिया सारे फर्टिलाइजर है और मुर्गी दाना का चालान आप कैसे आया? चालान लेके मुर्गी दाना का चालान था, उसी चालान से कितना कितना बह गए उसमें? इसमें 550 है। 550